পার নাইট কিমান কে লয় লিউরাল দেখিব পারে আপোনালোকে কিমান ডাঙৰ হাই কি খবৰ আপোনালোকৰ আশা কৰো সকলে ভালে আছে তো আজি বহুত দিন পিছত ভিডিও দিবলৈ ওলাইছো আজি লৈ গৈ আছো আপোনালোকক কাকজনা লৈ জট সোনালী বান্দৰ কাৰণে বিখ্যাত কাকজনা আৰু এতিয়া কাকজনাখন নতুন ৰূপত সজাইছে তো সেই কাকজনাখন আপোনালোকক দেখাবলৈ লৈ গৈ আছো আৰু এয়া আছে মোৰ লগত আছি হাই তো দুইজনে গৈ আছো আপোনালোকে চাই থাকক ভিডিওটো আমি গৈ থাকো নেকি লেটছ গো পরে আপোনালোকে আমি আহি পালো কাকৈজনা উজান ৰাহা পৰা আৰু ইয়া টিকেট ললো দেখিব পাৰে আপোনালোকে এখন টিকেট 20 টাকাকে টিকেট পাৰ পারসন আৰু বাইক এখন পার্কিং কৰিলে 10 টকা তো বেছি খৰচা নাই আপোনালোকে আহিব পাৰে তো ব্লক আমি ভিতৰত যাও কি কি আছে সোনালী বান্দৰ দেখিবল লাগিব ব্লক ইয়াতে এইটো টিকেট কাউণ্টাৰটো তো ইয়াতে আপোনালোকে টিকেট লব লাগিব আৰু টিকেটখনৰ ইয়াতে কন্টেক্ট নম্বৰ আছে আপোনালোকে যোগাযোগ কৰিও আহিব পাৰে আৰু ইয়াতে আমাক ওয়েলকাম জনালে ব্লক ভিতৰত লৈ যাও আৰু ইয়াতে লিখা আছে সংৰক্ষিত এলেকাৰ ভিতৰত যান বাহন প্ৰৱেশ নিষেধ তো আপোনালোকে গাড়ী বাইক লৈ আহিলে তাত পাৰ্কিং আছে পাৰ্কিঙত থৈ আহিব লাগিব তো আমি বাইকখন তাত পাৰ্কিঙত থৈ আহিলোঁ আৰু ইয়াতে দেখিব পাৰে এইখন কিমান সুন্দৰ কাঠৰ দলং তো এই দলংখনৰ ওপৰে গৈ আছোঁ এইবিলাক দলং আজিকালি দেখাই পোৱা নাযায় তো আগতে এইবিলাক দলং আছিল এতিয়া দেখাই পোৱা নাযায় আৰু এই যে পাহাৰখন দেখিছে আপোনালোকে পাহাৰখনত আমি যাব লাগিব তো এইটো ৰাস্তাৰে যাব লাগিব এইটো ৰাস্তাৰে গলে আমি পাহাৰখন পাম পাহাৰখন এটা সুন্দৰ ৱাটাৰফল আছে এইটো আপোনালোকে চাবলৈ পাব দেখিব পাৰে আপোনালোকে কিমান মজা আগত এইবিলাক নাছিল এইবিলাক এনেকৈ টাপ চাপ দি বঢ়িয়াকৈ বনাইছে আগত এখন দলং আছে বঢ়িয়া সুন্দৰ দলং তো এইখনটো কাঠৰ দলং দেখালোঁ আপোনালোকক আৰু আগত এখন পুৰা সুন্দৰ এই ব্ৰিজ বনাই থৈ দিছে তো সেই ব্ৰিজখন দেখাই আছোঁ চাই থাকক আপোনালোকে আৰু সোণালী বান্দৰ দেখা পাওঁ নে নাপাওঁ সেইটো আপোনালোকক দেখাম চাই থাকক কিমান মজা হয় দেখিছে কেনা এটা ভিউ দেখিছে আপোনালোকে কিমান সুন্দৰ ভিউ কাকজনা বঙাইগাঁওতে আছে ৰিজাৰ্ভ ফৰেষ্ট হয় এইখন তো আপোনালোকে যোনে যোনে অহা নাই আহিব দেখিব পাৰে কিমান মজা ভিউ আৰু এই কাকজনাখন সোণালী বান্দৰ কাৰণে বিখ্যাত বহু ঠাইৰ পৰা মানুহ আহে সোণালী বান্দৰ চাবলৈ ইয়াতে তো কিমান মজা ভিউ দেখিছে আৰু এই পাহাৰৰ ওপৰত যাব লাগিব আমি পাহাৰৰ ওপৰত গ'লে তাৰ এটা সুন্দৰ ৱাটাৰফল আছে সেইটো আপোনালোকক দেখাম আৰু ইয়াতে দেখিব পাৰে আহি আহি পাই গ'লোঁ এইটো কিমান সুন্দৰ চাংঘৰ গছৰ ওপৰত ঘৰ দেখিছে কিমান মজা হয় ইয়াতে সৰু সৰু ভাইটিসকল আহিছে স্কুলৰ পৰা লৈ আহিছে কি নাম তোমাৰ হে তোমাৰ কি নাম এ লাজ কৰিছে ও নাম থাকো নাম কি নাম মিলনজ্যোতি ৰাভা কোন স্কুলৰ পৰা আহিছা ইয়াতে স্কুল কোন স্কুলৰ নামটো কোৱা সাৰহতে ভাইটিসকলক তাত ফটো উঠাই আছে আৰু ইয়াতে দেখিব পাৰে এইটো সুন্দৰ নৈ বৈ গৈছে আৰু এইবিলাক দেখিব পাৰে ব্ৰিজখনৰ ওপৰত কিমান সুন্দৰ সুন্দৰ এইবিলাক ফুলৰ টাব লগাই থৈ দিছে মানে বহুত ধুনীয়াকৈ সজাইছে ব্ৰিজখন বহুত ভাল লাগিছে ব্ৰিজখন আৰু এনেকৈ উঠি আহি আপোনালোকে দেখিব ইয়াতে শ্ৰী শ্ৰী শিৱ মন্দিৰ কাকৈজনা উজান ৰহপৰা তো ইয়াতে এটা শিৱ মন্দিৰো আছে আপোনালোকে এনেকৈ শ্ৰীদি ওপৰত উঠি যাব পাৰিব মন্দিৰত যাব পাৰিব এনেকৈ উঠি ইফালে আছে জনাটো ইফালে গৈ আছোঁ আমি ইফালে জনাটোত যাব পাৰিব আৰু দেখিব পাৰি ইয়াতে সুন্দৰকৈ লিখা আছে কাকৈজনা ইয়ে এক অভয়াৰণ্য সোণালী বান্দৰৰ ৰম্যভূমি বিশ্বতে অনন্য দেখিছে কিমান সুন্দৰকৈ লিখা আছে এই ৰাস্তাটোৰে যাব লাগিব আমি পাহাৰৰ ওপৰত ট্ৰেকিং কৰি যাই আছোঁ আমি ইয়াতে এটা নিজৰা আছে সেই নিজৰাটোত যাই আছোঁ এয়া আছে আছিফ আছিফ কেনেকৈ লাগিছে আহি ইয়াতে বৰ ধুনীয়া লাগিছে দেই ধুনীয়া লাগিছে না তো মানে আছিফে আমাৰ ঘৰত ফুৰিবলৈ আহিছে তো তাক ফুৰাবলৈ আহিলোঁ কাকৈজনাত তো ইয়াতে আপোনালোককো লৈ আহিছোঁ লগত আপোনালোকে কমেণ্টত কওক কেনেকৈ লাগি আছে কোনটো ভাই গৰম তামাম গৰম আৰু এই পৰিৱেশটো অলপ ঠাণ্ডা আছে ইয়াতে তো ঠাণ্ডা পৰিৱেশৰ মাজত গৈ আছোঁ এতিয়া নিজৰাটো বিচাৰি গৈ আছোঁ পালে আপোনালোকক দেখাই আছোঁ নিজৰাটো আৰু এনেকৈ আহি আহি ইয়াতে এখন বহা আছে তো ইয়াতে অলপ অকণমান টাইম বহোঁ আমি কাৰণ বহুত ভাগত ধৰিছে উঠি যায় নেকি আচিপে বহিছিল ইখন তাৰমানে অলপ খুলি গৈছে তো ইয়াতে বহিলে মানে উল্টি যায় আৰু তো ইয়াতে নবহোঁ আমি আগত ক'ৰবাত আৰু পালে বহা পালে বহিম আৰু ইয়াতে সুন্দৰ সুন্দৰ বহা বনাই দিব লাগে মানে জেগাই জেগাই বহুত গৰমৰ কাৰণে সুন্দৰ সুন্দৰ বহা বনাই দিব লাগে তো বহা বনাই দিলে ভাল হয় আমাৰো অলপ তাত বহা বনাই দিছিল তাতে অলপ বহিলোঁ ইয়াতে বহা নাই বহা বনাই দিলে ভাল হ'ব আৰু আজিবোৰ অৱস্থা একদম টাইট মোৰ এইবিলাক কমপ্লিট ভিজি গৈছে ঘামত
pura gorom, aru gorom mane aru bahu du zabo laga huye sese, aru yate likha sese dekhiyo pare apnaloke, pura kiti hol heujia, horitro hobo jugomia, yate ki hundor koi likha sese dekhiyo pare, aru bahu bhagot dhorise, tothapio goi asu ami nijor eta loi, jot jonnatu ase tat goi asu, khoskaribo noara ase aji, aru ahibi. Ha? Moro bhagat dhorise tothapi goi asu apnalokor karone hok mor logot ei heujia poribekhor majot heujia hondorjor majot olo gorom jodio ase tothapi heujia poribekhor pura fully nesar hoy nesaror majot kichu homoy kotai jao bahut sundor poribek bahut bhagot dhorise jane aru iyate olo olo pani dekha paisu ami ei bilak dekhibo pare apnaloke tamai nijoroto beshi durot nai olo durote ase pani aru nijoroto eha pani chao pare to bolok nijoroto loi bolok bolok যাই আছো বহুত গরম দিছে গরমৰ মাজত যাই আছো আছিতে আইছেন ৰাইছে কি হল আছিল শেষ অৱস্থা পামেৰ বেছি দূৰ নাই অলপ দূৰ আছে আ বেছি দূৰ নাই আমি পামেৰ হ্যাঁ পুৰু নিকি বহুত দূৰ আছে এই নহয় বেছি দূৰ নাই অলপতে পামাৰ এই হাতে দূৰ যা যা তে আগত দেখো দেখটো ওৰে কিমান দূৰ আছে মই নাজানো কিমান দূৰ আছে কিন্তু আছি তো কৈ আছে এনে মানে তাহলে ঘূৰব না এই কাৰণে কৈ আছো ইয়া বেছি দূৰ নাই বেছি দূৰ নাই এনেকে কই লৈ গৈ আছো কইছা এটা আগে আগে কই আছে কিমান দূৰ বেছি দূৰ নাই অলপ দূৰ আছে পামি এই বিশ্বাস দিব কই আছে না বলে হসাকে নাই হসাকে না হসাকে পামি আর এইখিনি অলপ দূৰ বেছি এই পানী শব্দ না হৈছা অলপ হৈছা পাই আছে পামি আর পানী পাই বেটা হাই না সাকি আই হে দেখতি বলে হাই না সাকি আই বা ইমান দূৰ নাই এটা তো আপোনালোকক নিজৰ এটা মেইন ভিউটো দেখাই আছো মই চাব পাৰি আপোনালোকে এয়া ইমান সুন্দৰ নিজৰা ঠাণ্ডা শান্তি শান্তি কি কৰো বোলে পানীগিলা দেখি খাং খাং লাগি আছে বেয়া গৰম তথাপি আহিছে ভাল লাগিল বহুতখিনি ভাল লাগিছে দাদা ক'ৰ পৰা আহিছা ক'ৰ পৰা আহিছে আপুনি হা কোকৰাজাৰৰ পৰা ৱাটাৰফল আছে ৱাটাৰফলটো দেখালো আপোনালোকক থুলমূলকৈ যিখিনি পাৰিলো দেখাৰ কাৰণে ট্ৰাই কৰিলো এতিয়া দেখাবলৈ ওলাইছো আপোনালোকক সোণালী বান্দৰ বিচাৰি আছো যদি পাওঁ আপোনালোকক সোণালী বান্দৰ দেখাম কাৰণ সোণালী বান্দৰ কাকজনৰ জন্মভূমি হয় তো আপোনালোকে চাইডে কওক সোণালী বান্দৰ দেখাই এয়া দেখিব পাৰে কিমান সুন্দৰ পৰিৱেশ আৰু এইবিলাক চাইডত ধান ৰুই থৈ দিছে দেখিব পাৰে আপোনালোকে জুম কৰি দেখাই দিছোঁ এইবিলাক সৰু সৰু কিমান মজা পৰিৱেশ আৰু এয়া দেখিব পাৰে আপোনালোকে এইবিলাকে হৈছে সোণালী বান্দৰ কাকজনত থকা সোণালী বান্দৰ গল্ডেন লেংগুৰ লেংগুৰডাল দেখিব পাৰে আপোনালোকে কিমান ডাঙৰ কিবা খাই আছে এয়া আৰু কমপ্লিট গল্ডেন কালাৰৰ হয় বান্দৰটো আৰু এতিয়া লৈ গৈ আছোঁ আপোনালোকক ইয়াতে থকা ৰিজৰ্ট এখন ৰিজৰ্ট আছে ইয়াতে তো ৰিজৰ্টখনত কি কি ফেচিলিটি আছে আপোনালোকক দেখাই দিম এয়া আমি আহি পাই গ'লোঁ ৰিজৰ্টখন দেখিব পাৰে আপোনালোকে কিমান সুন্দৰ এইখনে কাকজনত থকা ৰিজৰ্টখন আৰু ইয়াতে আপোনালোকে জুচ বনাই খাব পাৰিব আৰু এইটো আছে গ্ৰীণ হাউচ আৰু এইখন কাকিয়া ৰিজৰ্ট ইয়াতে লৈ ল'লোঁ আমি আমুল কুল আছি বাৰু মই খাই আছোঁ আমুল কুল তো ৰিজৰ্টখন কাৰ দাদা আপোনাৰে এই দাদাৰ ৰিজৰ্ট হয় দাদা আপোনাৰ নামটো জনাব মোৰ নাম শংকৰ ৰাভা শংকৰ ৰাভা হয় আপোনাৰ এই ৰিজৰ্টখন কি কি ফেচিলিটি আছে ফেচিলিটি থাকা খোৱা লোৱাৰ থাকা খোৱা লোৱাৰ ফেচিলিটি আছে যিবিলাক টুৰিষ্ট আহে টুৰিষ্ট আহে আপোনাৰ কক ৰিজৰ্টখনৰ ভিতৰতো দেখাই দি আছে আপোনালোকে চাই লওক এইখন ডাইনিং হল দেখিব পাৰে আপোনালোকে ৰুম আছে আমাৰ ইফালে ইফালে ৰুম আছে তো ৰুমবিলাক কেনেকুৱা হয় দেখো আমি হ'ব পাৰে এইটো কিমান ধুনীয়া ৰুম হয় ইয়াতে আপোনালোকে থাকিব পাৰে পাৰ নাইট কিমানকৈ লয় থাকি যাব পাৰে আৰু ইয়াতে দেখিব পাৰে আপোনালোকে এইটো গ্ৰীণ হাউচ আছে গ্ৰীণ হাউচটোৰ ওপৰত যাই আছো দেখিব পাৰে এইটো ৰেষ্ট হাউচ হয় মানে ইয়াতে আহি ৰেষ্ট ল'ব পাৰে আপোনালোকে কিমান সুন্দৰ দেখিছে নহয় চাৰিওপিনে ইয়াতে এইবিলাক বহা আছে তো আপোনালোকে বহিব পাৰে তো এতিয়া আমি
ইয়ার পৰা গৈ থাকো তো আমি কাকজনৰ পৰা ওলাই আহিলো ভিডিওটো চাই কেনে কা পালে জনাব কমেন্টত আৰু যদি ভিডিওটো চাই ভাল পালে তেনহলে লাইক শেয়ার বাকি যি আছে আপোনালোকে কৰি দিব তো আজিৰ কাৰণে